চোৱা যিখিনি আহিছে তেওঁলোকে অসমৰ মূল সমস্যাবিলাকক লৈ যিখিনি তেওঁলোকে মত প্ৰকাশ কৰিছে সেইটোলৈ চৰকাৰে তেওঁলোকৰ লগত আলোচনা কৰিছে আৰু সেই আলোচনাৰ মাধ্যমত তেওঁলোকে অসম আৰু অসমীয়াৰ কাৰণে যিবোৰ মানে বিষয় উত্থাপন কৰিছে ইয়াৰ সমাধান হিচাপে চৰকাৰে মানে এটা মীমাংসাত তেওঁলোকৰ আহিব বিচাৰিছে আৰু সেইখিনিত যিখিনি মানে বিষয় চৰকাৰে মানে মান্তি হৈছে আৰু যিখিনি বিষয় আলফাৰ পৰা উত্থাপন কৰা হৈছিলে এইখিনি তেওঁলোকৰ লগত কথা পাতি চৰকাৰে যিটো মান্তি হৈছে সেইটো লৈ পেলাই চুক্তি স্বাক্ষৰ হ'ব গতিকে মই ভাবোঁ সেয়া অসমৰ কাৰণে লাভজনক হ'ব আৰু আমাৰ যিসকল মানে সংগ্ৰামী লোকসকল আছিলে তেওঁলোকৰ জীৱন্তত যিমানখিনি তেওঁলোকৰ বন্ধু বান্ধৱ বা আমাৰ যিবোৰ ভাইটি ভণ্টি মানে জীৱন আহুতি দিলে ইয়াৰ এটা মূল্য হিচাপে আজি অসমৰ ৰাইজে পাবলৈ সক্ষম হ'ব গতিকে পৰেশ বৰুৱা ডাঙৰীয়া তেওঁ আহিব লাগে চবেই আহ্বান কৰি আছে আৰু সেই চুক্তিক যদি কিবা ভাল দেখে মই ভাবোঁ পৰেশ বৰুৱা ডাঙৰীয়াও নিশ্চয় মানে আহি যাব চোৱা যিখিনি আহিছে তেওঁলোকে অসমৰ মূল সমস্যাবিলাকক লৈ যিখিনি তেওঁলোকে মত প্ৰকাশ কৰিছে সেইটো লৈ চৰকাৰে তেওঁলোকৰ লগত আলোচনা কৰিছে আৰু সেই আলোচনাৰ মাধ্যমত তেওঁলোকে অসম আৰু অসমীয়াৰ কাৰণে যিবোৰ মানে বিষয় উত্থাপন কৰিছে ইয়াৰ সমাধান হিচাপে চৰকাৰে মানে এটা মীমাংসাত তেওঁলোকৰ আহিব বিচাৰিছে আৰু সেইখিনিত যিখিনি মানে বিষয় চৰকাৰে মানে মান্তি হৈছে আৰু যিখিনি বিষয় আলফাৰ পৰা উত্থাপন কৰা হৈছিলে এইখিনি তেওঁলোকৰ লগত কথা পাতি চৰকাৰী যিটো মান্তি হৈছে সেইটো লৈ পেলাই চুক্তি স্বাক্ষৰ হ'ব গতিকে মই ভাবোঁ সেয়া অসমৰ কাৰণে লাভজনক হ'ব আৰু আমাৰ যিসকল মানে সংগ্ৰামী লগসকল আছিলে তেওঁলোকৰ জীৱন্তত যিমানখিনি তেওঁলোকৰ বন্ধু বান্ধৱ বা আমাৰ যিবোৰ ভাইটি ভণ্টি মানে যিমান আহুতি দিলে ইয়াৰ এটা মূল্য হিচাপে আজি অসমৰ ৰাইজে পাবলৈ সক্ষম হ'ব গতিকে হৰেশ বৰুৱা ডাঙৰীয়া তেওঁ আহিব লাগে চবে আহ্বান কৰি আছে আৰু সেই চুক্তিক যদি কিবা ভাল দেখে মই ভাবোঁ হৰেশ বৰুৱা ডাঙৰীয়াও নিশ্চয় মানে আহি যাব